মনৰ মাজত যদি কিবা এটা কৰাৰ হেঁপাহ থাকে তেতিয়া সফলতাই এদিন স্পৰ্শ কৰিবই। এই কথাৰ সত্যতাৰ প্ৰমাণ কৰি দেখুৱালে নাহৰকটীয়াৰ উদীয়মান যুৱক কিংচুক মৰাণে। নাহৰকটীয়াৰ আমোলপতিৰ নিবাসী ৰূপেশ্বৰ মৰাণ আৰু বীণাবাজনী মৰাণৰ বৰপুত্ৰ কিংচুক মৰাণে 2009 চনতে 200 কোট অযুত সপোন লৈ উৰামৰিছিল মায়ানগৰী মুম্বাইলৈ। 2 বছৰ মুম্বাইৰ ইটো সিটো কাম কৰি 2011 চনত কিংচুকে প্ৰখ্যাত ছাউণ্ড ডিৰেক্টৰ লেচলি ফাৰ্নিঞ্জৰ সান্নিধ্য লাভ কৰে। লেচলিৰ ষ্টুডিঅ'তে সহযোগী হিচাপে ছাউণ্ড ডিজাইন শিকা আৰু কৰাৰ সুবিধা লাভ কৰে কিংচুকে। ছাউণ্ড ডিজাইনাৰ কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈয়ে অতি কম দিনৰ ভিতৰতে কিংচুকে তেওঁৰ শিল্পীসুলভ মনৰ পৰিচয় সকলোৰে আগত লেচলিৰ মন জয় কৰিবলৈ সক্ষম হয়। কিমান দিনৰ পৰা তাত আছা? মোৰ হ'ল দেই 10 বছৰ। ইয়াতে পঢ়ি গৈছা নে তাতে তুমি পঢ়ি? নাই, মই এনেকুৱা হেৰি হোৱা নাই, তাতে পঢ়িছোঁ। তাত কিবা অসুবিধাটো হোৱা নাই তোমাৰ একো? আমাৰ অসমত যেনেকুৱা এতিয়া অসমৰ পৰা তুমি মুম্বাইৰ নিচিনা জেগা এডোখৰত আছা। লেচলিৰ ষ্টুডিঅ'ত ছাউণ্ড ডিজাইনৰ প্ৰাথমিক আদিপাঠ আহৰণ কৰি লেচলিৰ সহযোগী হিচাপে কিংচুকে ৰক্ত চৰিত্ৰ নামৰ হিন্দী বোলছবিখনত প্ৰথমে ছাউণ্ড ডিজাইন কৰে। পৰৱৰ্তী সময়ত তেওঁ সহযোগী হিচাপে বিগ বাজেটৰ হিন্দী বোলছবি দংগল, দবাংটু, বজৰং মস্তানী আদি ছুপাৰহিট চিনেমা কৰি পিছলৈ পদ্মাৱত, উৰি আৰু ৰাত আকেলিহে সম্পূৰ্ণ নিজৰ ছাউণ্ড ডিজাইনেৰে কিংচুকে নিজৰ প্ৰতিভাৰ পৰিচয় দিয়ে। আনহাতে ইৰানিয়ান ডিৰেক্টৰ মাজিদ মাজাদিৰ ভাৰতীয় হিন্দী বোলছবি বিয়ণ্ড দ্য ক্লাউন্স, মণিকাংগন আদি বহু চিনেমাৰ লগতে মুক্তি পাবলগীয়া টলিউডৰ তেলেগু বোলছবি ভি কিংচুকে ছাউণ্ড ডিজাইনৰ কাম কৰে। ইতিমধ্যে বিগ বি অমিতাভ বচ্চনৰ অভিনীত বোলছবি ব্ৰহ্মাস্ত্ৰ নামৰ কেইটামান ছিকুৱেঞ্চৰ কাম কৰি থকা কিংচুক মৰাণৰ সৈতে হোৱা এক সাক্ষাৎকাৰত সোধা প্ৰশ্নৰ এক উত্তৰত কয় যে লেচলি ফাৰ্নিঞ্জৰ সৈতে সহযোগী হিচাপে কাম কৰাৰ পিছত বৰ্তমান নিজাববীয়াকৈ কেইবাখনো চিনেমাত কাম কৰিছোঁ। তাৰ ভিতৰত ছুপাৰহিট ছবি দংগল আৰু উৰি মোৰ ভাল লগা ছবি। মুম্বাই মই গৈছিলোঁ 2007 2009ত গৈছিলোঁ। তাৰপৰা 2011 মানৰ পৰা কাম ষ্টাৰ্ট কৰিছিলোঁ। কাৰ লগত শিকিছিলে? মই এনেকৈ একো ফৰ্মেল ট্ৰেইনিং লোৱা নাই, ফৰ্মেল ইনষ্টিটিউটৰ পৰা ট্ৰেইনিং লোৱা নাই। মই মানুহৰ লগত এছিষ্ট কৰিয়ে শিকা। মিক্সিং থিয়েটাৰত লেজলি ফাৰ্নাণ্ডিজ বুলি মানুহজন আছিল, তেখেতৰ লগতে থাকি শিকা। কি কি চিনেমাত কাম কৰিলে তাত? তেতিয়া মই তেখেতৰ লগত কৰিছোঁ বহুতকেইখন চিনেমা কৰিছোঁ। তাৰে ভিতৰত ডাঙৰ চিনেমাৰ ভিতৰতে দবং আছিল, তাৰপিছত এজেণ্ট বিনোদ, তাৰপৰা IMDB চাব লাগিব, এতিয়া আছে কেইখনমান কেইবাখনো চিনেমা। তাৰপিছত আহি তাৰপৰা ওলাই মই হেৰি তানুৱেলছ মানুহ কৰিলোঁ, পদ্মাৱত কৰিলোঁ, বাজিৰাও কৰিছোঁ। লাষ্ট ইয়েৰ উৰিখনৰ কাৰণে নেশ্যনেল এৱাৰ্ড এটা পাইছে হেৰি, মই মানুহজনৰ কাৰণে কৰি দিছিলোঁ হেৰি ছাউণ্ড এডিটিং সেইখনত, উৰিখনত তেখেতে নেশ্যনেল এৱাৰ্ড এটা পাইছিল তাৰ কাৰণে। ভৱিষ্যতে কি চিনেমাত কাম কৰা প্ৰজেক্ট চলি আছে নেকি? মই লাষ্ট টলিউডৰ তেলেগু চিনেমা এখন কৰিছিলোঁ হেৰি ভি বুলি, এই লকডাউনৰ আগতে। সেইখনৰ মানে অলমষ্ট কমপ্লিট হৈ গ'ল, লাষ্ট 10 ডেইজমানৰ কাম আছে তাতে। আৰু এখন চিনেমাৰ কাম এতিয়া চলি আছে বুলি ক'লে? ব্ৰহ্মাস্ত্ৰ বুলি এখন মানে চলা নাই, গৈ পিনে ষ্টাৰ্ট কৰিব লাগিব। মই দুটা তিনিটা ছিকুৱেঞ্চ কৰি থৈ আহিছিলোঁ অহাৰ আগতে, তাৰপিছত এতিয়া গৈ পিনে এখন কৰিব লাগিব ষ্টাৰ্ট। আৰু বিদেশৰ কোনোবা তেনেকুৱা ডাইৰেক্টৰ বা তেনেকুৱাৰ লগত কাম কৰিছে নেকি? মই হেৰি মাজিদ মাজিদি বুলি এজন ইৰানিয়ান ডিৰেক্টৰ আছিল, তেখেতৰ চিনেমাত মই ছাউণ্ড এডিটৰ হিচাপে কাম কৰিছিলোঁ হেৰি বিয়ণ্ড দি ক্লাউজ বুলি, ইণ্ডিয়ান চিনেমা এখন, হিন্দী চিনেমা, সেইখনত কাম কৰিছিলোঁ। ভৱিষ্যত যদি আপুনি হলিউডৰ কাম কৰাৰ সুবিধা পায় তো কৰিবনে? কৰিম, কৰিবলৈতো মন যায়। খালি মোৰ হেৰি চিনেমাবোৰ কৰিবলৈ খুব মন যায়, মানে এনেকুৱা ষ্টাৰ ৱাৰ্ছ বা এনেকুৱা ছুপাৰ হিৰো মুভিজ এনেকুৱাবোৰ কৰিবলৈ, তাত মানে ফেণ্টাচি মুভিবোৰ কৰি ভাল। কোন ডাইৰেক্টৰক আপুনি লগ পাইছে? মিউজিক ডাইৰেক্টৰ কাৰ কাৰত কাম কৰিছে? মিউজিক ডাইৰেক্টৰটো আমাৰ ফিল্ডটোতো বেলেগ হয়, তেওঁ লগ পাইছোঁ হেৰি প্ৰীতম দাক লগ পাইছোঁ মই, তাৰপৰা শচীন জিগৰক লগ পাইছোঁ, আমাৰ অসমৰে নীলোৎপল বৰা, সিও এটা ভাল কম্পোজাৰ, সিও এজন ভাল, মোৰ একদম ভাল লগৰ একেলগতে থকা। অসমীয়া চিনেমা কিবা কৰিছে?
কোনে মই দূৰ বুলি চিনেমাখন কৈছিলোঁ তাতে সেই নীলপলে আছিলে মিউজিক কম্পোজাৰ নীলপল বৰা সেয়াই আৰু পাই থাকোঁ বহুত বহুতক পাওঁ মাজে সময়ে চিনেমা যিকোনো চিনেমা কৰিব লাগিলে তাত সেই চিনেমাখনৰ মিউজিক ডিৰেক্টৰজনতো পোৱা হয় একেলগতে কামবোৰ কৰোঁ তো এনেকুৱাই পাইছোঁ বহুতক ইতিমধ্যে বিশ্বদীপ চেটাৰজীৰ উৰিখনে ৰাষ্ট্ৰীয় ৰজত কমল বঁটা বুটলিবলৈ সক্ষম হৈছে নেটফ্লিক্সত সদ্যমুক্তি লাভ কৰা ৰাত আকেলিহে চিনেমাখনে সমালোচক তথা দৰ্শকৰ যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে অসমীয়া বোলছবিৰ দূৰখনত কাম কৰে কিংচুকে ভৱিষ্যতে হলিউডৰ ফেণ্টাচি মুভি ষ্টাৰ ৱাৰৰ দৰে চিনেমাত কাম কৰাৰ প্ৰবল হেঁপাহ আছে বুলিও জানিবলৈ দিয়ে কিংচুকৰ দুৰ্বাৰ হেঁপাহৰ বাবেও আনুষ্ঠানিক শিক্ষা নথকা সত্ত্বেও তেওঁৰ কামৰ জৰিয়তে মুম্বাইৰ মায়ানগৰীত এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে মনৰ প্ৰবল ইচ্ছা থাকিলেও সফলতাই এদিন আকাশ চুব এই কথা প্ৰমাণ কৰি দেখুৱাইছে নাহৰকটীয়াৰ কিংচুকে কিংচুক মৰাণ এতিয়া অসমৰ হেজাৰজন উদীয়মান যুৱকৰ বাবে আদৰ্শ হওক ব্যুৰো ৰিপৰ্ট নিউজ নেষ্ট নিউজ নেষ্ট উই আৰ আনষ্টপেবল